নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোৰ নাম লাভলি মমো। লাভলি মমো চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ। ফিছ নেম অৰ্থাৎ আজি আমি মাছৰ নাম ইংৰাজী আৰু অসমীয়াত শিকিম। শিঙি মাছ, শিঙি মাছৰ ইংৰাজী ষ্টিংগিং কেটফিছ। ইংৰাজীত ষ্টিংগিং কেটফিছ বুলি কয় আৰু অসমীয়াত কয় শিঙি মাছ। গৰৈ মাছ, গৰৈ মাছৰ ইংৰাজী হ'ব স্পটেড স্নেকহেড। ইংৰাজীত স্পটেড স্নেকহেড বুলি কয় আৰু অসমীয়াত কয় গৰৈ মাছ। শ'ল মাছ, শ'ল মাছৰ ইংৰাজী স্নেকহেড মুৰেল। ইংৰাজীত কয় স্নেকহেড মুৰেল আৰু অসমীয়াত কয় শ'ল মাছ। গ্ৰাছ কাৰ্প, গ্ৰাছ কাৰ্পৰ ইংৰাজী হৈছে গ্ৰাছ কাৰ্প। গ্ৰাছ কাৰ্প ইংৰাজীতো কয় আৰু অসমীয়াতো কয় গ্ৰাছ কাৰ্প। চিতল মাছ, চিতল মাছৰ ইংৰাজী চিতলা। চিতলা বুলি কয়। ইংৰাজীত চিতলা বুলি কয় আৰু অসমীয়াত চিতল মাছ বুলি কয়। ৰৌ মাছ, ৰৌ মাছৰ ইংৰাজী ৰহু। ইংৰাজীত ৰহু মাছ বুলি কয়, ৰহু ফিছ বুলি কয় আৰু অসমীয়াত কয় ৰৌ মাছ। ইলিছ মাছ, ইলিছ মাছৰ ইংৰাজী ইলিছ ফিছ। ইলিছ ফিছ ইংৰাজীত কয়, অসমীয়াত কয় ইলিছ মাছ। চিলভাৰ কাৰ্প, চিলভাৰ কাৰ্প মাছৰ ইংৰাজী চিলভাৰ কাৰ্প। চিলভাৰ কাৰ্প ফিছ ইংৰাজীত কয় আৰু অসমীয়াত কয় চিলভাৰ কাৰ্প মাছ। কাৱৈ মাছ, কাৱৈ মাছৰ ইংৰাজী ক্লিম্বিং পাৰ্চ। ক্লিম্বিং পাৰ্চ ইংৰাজীত কয় আৰু অসমীয়াত কয় কাৱৈ মাছ। বাহু মাছ, বাহু মাছৰ ইংৰাজী কাটলা। কাটলা ফিছ ইংৰাজীত কয়, অসমীয়াত কয় বাহু মাছ। গেদগেদী মাছ, গেদগেদী মাছৰ ইংৰাজী বেকটি ফিছ। বেকটি ফিছ ইংৰাজীত কয় আৰু অসমীয়াত কয় গেদগেদী মাছ। বৰালি মাছ, বৰালি মাছৰ ইংৰাজী ফ্ৰেছ ৱাটাৰ শাৰ্ক। ফ্ৰেছ ৱাটাৰ শাৰ্ক ইংৰাজীত কয়, অসমীয়াত কয় বৰালি মাছ। মিৰৰ কাৰ্প, মিৰৰ কাৰ্প মাছৰ ইংৰাজী মিৰৰ কাৰ্প ফিছ। মিৰৰ কাৰ্প ফিছ ইংৰাজীত কয়, অসমীয়াত কয় মিৰৰ কাৰ্প মাছ। পানাছ মাছ, পানাছ মাছৰ ইংৰাজী য়েলোটেইল কেটফিছ। য়েলোটেইল কেটফিছ ইংৰাজীত কয়, অসমীয়াত কয় পানাছ মাছ। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো টিপি দিব মোৰ নতুন ভিডিঅ' পাবলৈ, আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।